স্বাগতম জনাইছোঁ সকলোকে টিংকু মিশ্ৰ ইউটিউব চেনেলটোলৈ। তো আজি পুনৰবাৰ আহিলোঁ পাহাৰত ভ্ৰমণ কৰিবৰ কাৰণে। ভ্ৰমণ বুলিয়ে কৈছোঁ আৰু চাওঁ কি পাওঁ পাহাৰত। অলপ চব্জি বনৰীয়া চব্জি অলপ লৈ যাম বুলি ভাবিছোঁ ঘৰলৈকে। যিহেতু বন্ধৰ দিন, ঘৰত থাকি থাকি বৰিং লাগি গৈছে, তো সেইটো কাৰণে আজি পুনৰবাৰ আৰু আহিলোঁ পাহাৰলৈকে। যোৱাকালি মোৰ হোৱাটছএপত ষ্টেটাছ দিছিলোঁ বাৰু, আজি এটা নতুন ভিডিঅ' পাম বুলিকে। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, কি দেখা পাৰোঁ আৰু চাওঁ আপোনালোকক। আৰু মোৰ লগত সেইদিনাখনৰ লগৰ কেইজন আছে, আগৰ ফালে গৈ আছে, দেখুৱাই দিছোঁ মই সিহঁতক অলপ পিছৰ ফালৰ পৰা। তো ঠিক আছে, ভিডিঅ'টো চাই থাকক শেষলৈকে। এখন চাহপাতৰ বাগান পাইছোঁ আহি আমি। মোৰ যোৱাকালি ব্লগটো দেখুৱাইছিলোঁ বাৰু এই ঠাইখিনি। তো আজি আকৌ চেম ঠাইতে আহিছোঁ, চেম ৰাস্তাত, খালি আজি অলপ বেলেগ চাইডে যাম আৰু। আজিকালি এটা কথা, মোৰ ভিডিঅ'বোৰ চাই বহুতে, কিন্তু লাইক চাইক নাপাওঁ। আৰু লাইক চাইক কৰিব সকলোৱে, তেতিয়া ভাল লাগে। তো আৰু লাইক কমেণ্ট কৰিব, তেতিয়া আগলৈকে আৰু নতুন নতুন ভিডিঅ' দিবৰ কাৰণে আমি উৎসাহ পাওঁ। তো সেইটো কাৰণে কৈছোঁ, লাইক কমেণ্ট কৰি দিব সকলোৱে, অলপ ভাল লাগিব। পাৰে শ্বেয়াৰ কৰি দিব। ইমান প্ৰফেশ্যনেল নহয় বাৰু মই ইউটিউবাৰ, তথাপি চেষ্টা কৰি আছোঁ আৰু নতুনকৈ খুলিছোঁ বাৰু। এখন আছে ধুনীয়া কমলা বাগান। এইটো কমলা গছ না কি গছ? চাওক, ধুনীয়া কমলা বাগান এখন আছে। পাহাৰত আহিলে একচুৱেলি পাহাৰত আহিলে যিমানখিনি ভাগৰ লাগে ন, তো সিমানখিনি পৰিৱেশটো দেখা পালে অলপ ভাগৰটো কমি যায়। তো অলপ ভালো লাগে আৰু সেইটো কাৰণে, ভাগৰটো অনুভৱ নহয় যিমান হ'লেও। পাহাৰত বনৰীয়া মুৰ্গী পুৰা কণী পুৰি খায়। নাই, এইটো এনেকৈ কৈছোঁ বাৰু। তো গাইছ, ইয়াতে সকলোৱে বিশ্ৰাম লৈছে এতিয়া। ওপৰত আহি ভাগৰ লাগিছে, অলপ মই জিৰাই লওঁ। মই জিৰাই লওঁ বাৰু ইয়াতে, একদম ঘাম ওলাই গৈছে। কি কৰিব, এইফালে এইকেইটা বহি আছে পূৰা। এইটো আকাশ, এইটো আমাৰ শইকীয়া। বহুত ওপৰলৈকে আহিলোঁ, অলপ ভাগৰ লাগি গৈছে। তো অলপমান জিৰাই লওঁ বাৰু, ইয়াতে বহি লওঁ। যাৰ ভাগৰ মাটি সেইখিনি পেলাই এইটো সৰু চৰা আছে না, ঝুলনা খেলি আছে, উঠি গ'ল। ৰাইজ পাহাৰত আহি কি কৰি আছে। আৰু ইফালে এটা আছে আমাৰ পাৰ্টনাৰ, এইটো আকাশ ডাঙৰীয়া। বাহ, কি জংঘল ঐ। গছৰ তলে তলে যাব লাগে। তো গাইছে, দেখুৱাই দিছোঁ আপোনালোকক, হাতীৰ মল মূত্ৰ ইয়াতে পাইছোঁ আমি। তো ৰাস্তাটো জেগাটো খুবেই ডেঞ্জাৰাছ ৰাস্তা হয়, জেগা হয়, এতিয়া চাব পাৰে। চাওঁ বাৰু, আগলৈকে যাওঁ। নাজানো সেইটো ক'ত লৈ আছে সিহঁতে, ৰাস্তা একো দেখা পোৱা নাই।
একচুৱেলি কেমেৰাটো ধৰি বাহ ডেঞ্জাৰাছ দেখোন ৰাস্তাটো। এইয়া চাওক তলত গৈ পাইছে সিহঁতে। হাতী খোজ আছে নেকি? বাহ কি ৰাস্তা ঐ, ইয়াৰ পৰা তো পৰিলে গ'লে আৰু তলত। বহুত ডেঞ্জাৰাছ জেগাত আছোঁ আমি। ভয়ানক হয়, হাতী ওপৰত চলি থাকি ইয়াতে দেখুৱাইছোঁ আমি আগত আপোনালোকক। হাতী খোজ দেখুৱাইছিলোঁ আগত। ৰাস্তাটো ডেঞ্জাৰাছ হয়। এইফালে গৈ আছে মোৰ লগৰ প্ৰাঞ্জল, আগত গৈ আছে আৰু বাকী কেইজন ইফালে আহি আছে পিছত। আগলৈকে যাওঁ। কিমান ডাঙৰ ডাঙৰ শিল ইয়াতে আছে। কেনেকুৱা হৈছে চানা? সেইপালো নাজানো আৰু একদম ভাগৰত অৱস্থা নাই। ইফালে দুটা বহি আছে। এতিয়া অলপ পানী খাই লওঁ। দেখাই পোৱা নাই। বিস্কুটকেইটা দেৰিকৈ খাম হা, কাৰণ ভোকত খোৱাত নালাগে। বিস্কুটটো যাব নহয় লগ অলপ পানী খাই লওঁ। কি খোৱাত নালাগে বিস্কুট বেলেগ জ্বলাবি একো নাই আৰু। কচু আনিছিলোঁ তাতে হেৰি বুলিকেতো আনিছোঁ, এতিয়া খাব পাৰি নহয়। কচুটো তাতে ছিঙি আহিছিলোঁ। চবে পানী খাই আছে ইফালে। ইফালে এইটো বহি আছে, পুৰা দুখ মনে বহি আছে। সাগৰত অৱস্থা নাই চবৰে, পানী খাই আছে। খাব নেকি? অলপ বহি লওঁ এতিয়া, বহুত ভাগৰ লাগিছে তো
সিহঁতে উঠি যাম ন সেইটোচোন মিছিল মেঘৰ বৰণ দেখা নাই ফকই ফক চবফালে মেঘেৰে আৱৰি আছে পাহাৰটো কিহৰ চাউণ্ড দি আছে সেইটো কোনটো টিলাটো বুলি আছে তহঁতে সেইটো টিলাটো হওক আমি কোনটো টিলাৰ পৰা আহিলাম এতিয়া আমি কোনটো টিলাৰ পৰা আহিলাম কওক আছে ৰবৰ বাগান দেখেও আছে ৰবৰ বাগান হয় এতিয়া কাটি লৈ গৈছে বাৰু ৰবৰ এতিয়া এইবিলাক কাটি ল'ব উৰাই এইবিলাক কাটি ইয়াৰ পৰা ৰবৰ উৎপাদন কৰা হয় পাহাৰৰ মাজত কি মজা মজা বহুত ভোক লাগি গৈছে এতিয়া বিস্কুট খাম এতিয়া আৰু বিস্কুট লৈছে বিস্কুট খাম আমি চবে দিছে অৰেঞ্জ গাড়িয়া পান্দিলা তাত লওঁ দে তই খা পুরাটা পড়বছে না এই জলটা ভরা দিছে আগতে পানি শেষ নকৰিবি মুখৰ অৱস্থা নাই খালেকে পানী শেষ নকৰিবি এইটো বিস্কুটটো খাবা আছেচোন খাই দিম দে খাবি আৰু আছে বিস্কুট দে ওলা তো গাইজ ভিডিঅ'টো আজিলৈ ইমানেই আছিলে তো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তো তেতিয়ালৈকে বাই বাই আৰু এটা কথা কৈ দিওঁ মোৰ ইনষ্টাগ্ৰামৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিম মই তো তাতে গৈ পেলাই ইনষ্টাগ্ৰামত ফ'ল' কৰিব সকলোৱে ফটোবোৰ চাব পাৰিব তো ঠিক আছে আজিলৈ আহিছোঁ বাই বাই